হেই গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল ইনফিনিটি। আজি এটা তোমালোকৰ ওচৰলৈ নতুন চেপ্টাৰ লৈ আহিছোঁ। চেপ্টাৰটোৰ নাম হৈছে দ্বিঘাত সমীকৰণ। এতিয়া দ্বিঘাত সমীকৰণ বুলি ক'লে আমি কোনবিলাক সমীকৰণক বুজিম? যিবিলাক সমীকৰণৰ চলকৰ সৰ্বোচ্চ ঘাত দুই হয় তেনেবিলাক সমীকৰণক কি বুলি কোৱা হয়? দ্বিঘাত সমীকৰণ বুলি কোৱা হয়। এতিয়া সমীকৰণ বুলি ক'লে আমি কোনবিলাকক বুজোঁ? সমীকৰণ মানে হৈছে চলকৰ নিৰ্দিষ্ট মানৰ বাবে যিবিলাক সমতাৰ উক্তি সিদ্ধ হয় তেনেবিলাক উক্তিক আমি সমীকৰণ বুলি কওঁ। এতিয়া চলক বুলি ক'লে কোনবিলাকক বুজিম? চলক কোনো এটা সমীকৰণ বা কোনো এটা বহুপদত যিবিলাক ৰাশিৰ মানটো সলনি হৈ থাকে তেনেবিলাকক চলক বুলি কোৱা হয়। চলকৰ উপৰি আমি সমীকৰণ বুলি ক'লে আৰু এটা মান আহিব, আৰু এটা ৰাশি, চৰি, মান নহয়, আৰু এটা ৰাশি আহিব, তাত ধ্ৰুৱক আহিব, সহক আহিব। ধ্ৰুৱক আৰু সহক কি বস্তু? সহক হৈছে কোনো এটা সমীকৰণত চলকৰ লগত পূৰণ হৈ থকা ৰাশিটোক আমি সহক বুলি কওঁ। ধ্ৰুৱক হৈছে কোনো এটা সমীকৰণত বা কোনো এটা বহুপদ ৰাশিত যিবিলাক ৰাশিৰ মানটো সলনি নহয় সেই ৰাশিবিলাকক আমি ধ্ৰুৱক বুলি ক'ম। এতিয়া দ্বিঘাত সমীকৰণ বুলি ক'লে মেইনলি আমি কোনবিলাক বুজিম? যিবিলাক সমীকৰণৰ চলকৰ সৰ্বোচ্চ ঘাত দুই হয় তেনেবিলাক সমীকৰণক আমি দ্বিঘাত সমীকৰণ বুলি কওঁ। ইয়াৰ জেনেৰেল ফৰ্মুলাটো হৈছে এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইজ ইকুৱেল টু জিৰ'। মানে দ্বিঘাত সমীকৰণ বা সমীকৰণ বুলি কোৱাৰ লগে লগে তাত সমান চিন এটা আহিবই। ইয়াৰ জেনেৰেল ফৰ্মুলাত আমি কেনেদৰে লিখিব পাৰোঁ? এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইজ ইকুৱেল টু জিৰ'। ইয়াতে এক্সটো হৈছে চলক আৰু এ বি চি এইবোৰ হৈছে কনষ্টেণ্ট টাৰ্ম, ইহঁতৰ কিছুমান অখণ্ড মান আহি যাব পাৰে। ধৰি লওক এ মান ওৱান হ'ব পাৰে, বি মান টু, চি মান থ্ৰী, তেনেকৈ এ মান মাইনাছ ওৱান, মাইনাছ টু, মাইনাছ ফ'ৰ, কিবা কিবি এইবোৰ অখণ্ড মান হ'ব পাৰে। এতিয়া মুঠতে দ্বিঘাত সমীকৰণ বুলি ক'লে আমি কি বুজিম? দ্বিঘাত সমীকৰণ বুলি কোৱাৰ লগে লগে আমি বুজিম যে তাত চলক থাকিব লাগিব, চলক থকাৰ উপৰি ধ্ৰুৱকো থাকিব লাগিব, আৰু তাত কি হ'ব লাগিব? চলকৰ সৰ্বোচ্চ ঘাতটো দুই, যেনেকৈ ইয়াত এ এক্স স্কোৱাৰ সৰ্বোচ্চ ঘাত দুই হৈছে, মানে চলকৰ সৰ্বোচ্চ ঘাত দুই হ'লে তাক আমি কি বুলি ক'ব পাৰিম? দ্বিঘাত সমীকৰণ বুলি ক'ব পাৰিম। কোনো এটা সমীকৰণত যেতিয়া চলকৰ সৰ্বোচ্চ ঘাত দুই হ'ব তাক আমি তেতিয়া দ্বিঘাত সমীকৰণ বুলি ক'ব পাৰিম। এতিয়া দ্বিঘাত সমীকৰণবোৰ বাছনি কৰাত উপায় কেনেধৰণৰ আমি তাক চাই যাম। এতিয়া প্ৰথমে এটা উদাহৰণ লৈছোঁ, এক্স প্লাছ ওৱান হোল স্কোৱাৰ ইজ ইকুৱেল টু টু ইনটু এক্স মাইনাছ থ্ৰী। এইটো এটা দ্বিঘাত সমীকৰণ হয় নে নহয় তাক আমি চেক কৰিম। এতিয়া এইটোক আমি কি কৰিব লাগিব? দ্বিঘাত সমীকৰণ হয় নে নহয় চেক কৰিবলৈ তাক আমি চিম্পলিফাই কৰি যাব লাগিব। প্ৰথমে এইটো কি দিয়া আছে? এক্স প্লাছ ওৱান হোল স্কোৱাৰ দিয়া আছে। ইয়াক আমি এ প্লাছ বি হোল স্কোৱাৰ সূত্ৰত ভাঙিবলৈ চেষ্টা কৰিম। এ প্লাছ বি হোল স্কোৱাৰ সূত্ৰত ভাঙিলেগৈ হ'ব এক্স স্কোৱাৰ প্লাছ টুৱাইচ এক্স প্লাছ ওৱান, আৰু এইটোক তেনেকৈ চিম্পলিফাই কৰি দিলে ব্ৰেকেটটো উঠাই দিলে কি হ'ব? টুৱাইচ এক্স মাইনাছ ছিক্স হ'ব। এতিয়া আমি কি কৰিম? ইয়াৰ সোঁপক্ষটো শূন্য কৰিবলৈ চেষ্টা কৰিম। সোঁপক্ষটো শূন্য কৰিলে কি হ'ব? ইয়াৰ সোঁপক্ষৰ ৰাশিখিনি বাওঁপক্ষলৈ লৈ আহিম। এতিয়া এক্স স্কোৱাৰ প্লাছ টুৱাইচ এক্স প্লাছ ওৱান, আৰু সোঁপক্ষৰ ৰাশিখিনি বাওঁপক্ষলৈ লৈ অহাৰ লগে লগে মানে পক্ষটো চেঞ্জ কৰাৰ লগে লগে ইয়াৰ চিনবোৰ সলনি হ'ব। ইয়াত কি হ'ব? প্লাছ টুৱাইচ এক্স আছিলে গতিকে এইটো মাইনাছ টুৱাইচ এক্স হ'ব, আৰু এইটো মাইনাছ ছিক্স আছিলে গতিকে এইটো প্লাছ ছিক্স হৈ যাব। আৰু এইফালে সমপক্ষত তেতিয়া একো নাথাকে গতিকে আমি ইকুৱেল টু জিৰ' লিখিব পাৰিম। তাৰপিছত ইয়াত আমি যোগ বিয়োগ কৰিব পৰা কিছুমান ৰাশি আছে নেকি এইটো চালোঁ। ইয়াত চালোঁ এক্স স্কোৱাৰৰ লগত কোনো যোগ বিয়োগ কৰিব পৰা বেলেগ ৰাশি নাই, গতিকে টুৱাইচ এক্স মানে এক্সৰ লগত আৰু এটা ৰাশি আছে কি? মাইনাছ টুৱাইচ এক্স, গতিকে প্লাছ টুৱাইচ এক্স মাইনাছ টুৱাইচ এক্স ইকুৱেল টু কি হ'ব? জিৰ' হৈ যাব, গতিকে এই ৰাশিটো নাইকিয়া হৈ যাব। আৰু প্লাছ ওৱান আৰু প্লাছ ছিক্স এই ৰাশিটো দুইটা যোগ কৰাৰ লগে লগে কি হ'ব? প্লাছ ছেভেন হৈ যাব, ইকুৱেল টু জিৰ'। ইয়াত দেখিলোঁ আমি চলক এক্স আছে আৰু ইয়াৰ এক্সৰ সৰ্বোচ্চ ঘাত দুই আছে, গতিকে ইয়াক আমি দ্বিঘাত সমীকৰণ হয় বুলি ক'ব পাৰিম। গতিকে কি হ'ব? দ্বিঘাত সমীকৰণ হয়। এনেদৰে আমি বাছনি কৰিম দ্বিঘাত সমীকৰণ হয়। ঠিক তেনেদৰে আমি অন্য এটা উদাহৰণ ল'ম। এতিয়া কোনো এটা সমীকৰণত যেতিয়া কিউব থাকিব তেতিয়া তাক আমি দ্বিঘাত সমীকৰণলৈ কেনেকৈ ৰূপান্তৰিত কৰিম বা দ্বিঘাত সমীকৰণ হয় নে নহয় কেনেকৈ চেক কৰিম? এতিয়া এটা উদাহৰণ ল'লোঁ,
x plus 2 whole cube equal to twice x into x square minus 1. এটো দিঘাত সমীকরণ হয় না হয় চেক কৰিব লাগে এ প্ৰথমে আমি কি কৰিম সিম্পলিফাই কৰি কলে হল সিম্পলিফাই কৰি গলে তাত যদি আটাতকে সলকৰ সর্বোচ্চ ঘাত দুই থাকে তেতিয়া তাক আমি গম পাম যে দিঘাত সমীকরণ হয় এ আমি সিম্পলিফাই কৰিবলে কি ব্যৱহাৰ কৰিব লাগিব a + b হোল কিউব সূত্ৰটো ব্যৱহাৰ কৰিব লাগিব a + b হোল কিউব ব্যৱহাৰ কৰিলে কি হবগে x কিউব + 3 into x square into 2 plus 3 into x into 2 square plus 2 cube equal to ki hobage eto simplify korle hobage twice x cube minus twice x ami ki korbole eta hupokkho to shunya korbole chesta korbole hupokkho rakhe khini ba pokkho le loi hibo lagibo eto hobo ki x cube plus 6x square plus 12x plus 8 আৰু সমপক্ষ ৰাখিখিনি বাওঁপক্ষ লৈ আনি লাগিব minus twice x cube plus twice x equal to সমপক্ষটো 0 হৈ যাব এতিয়া আমাৰ যোগবিয়োগ কৰিব ৰাখি আছেনে চালো ইয়াত x cube আছে আৰু ইয়াত minus twice x cube আছে গতিকে এটা যোগবিয়োগ কৰিলে কি হ'বগে minus x cube হ'ব আৰু ইয়াত plus 6x square আছে আৰু ইয়াত তেনেকে যোগ কৰিব কোনো ৰাখি নাই 6x square কি হৈ থাকিব এটা 6x square হৈ থাকিব আৰু ইয়াত plus 12x আছে ইয়াত 2x আছে plus 12x আছে twice x এ যোগ কৰিলে 14x plus 8 ইয়াত আমি দেখিলো গে চলকৰ সর্বোচ্চ ঘাত 3 হল গে গতিকে এটো দ্বিঘাত সমীকৰণ নহয় মানে দ্বিঘাত সমীকৰণ হ'ব কাৰণে কি হ'ব লাগিব চলকৰ সর্বোচ্চ ঘাত 2 হ'ব লাগিব এনেদৰে আমি দ্বিঘাত সমীকৰণবোৰ বাছনি কৰিব পাৰোঁ Next, আমাৰ দ্বিঘাত সমীকৰণ সমাধানৰ উপায়সমূহ দ্বিঘাত সমীকৰণ সমাধান কৰিবৰ বাবে কেইবাটাও আমি নিয়ম পাইছোঁ নিয়ম পাম মানে সেই নিয়মকেইটা হৈছে প্ৰথমটো হৈছে উৎপাদিকীকৰণ পদ্ধতি দ্বিতীয়টো হৈছে বৰ্গ সম্পূৰণ পদ্ধতি তৃতীয়টো হৈছে তোমালোকৰ দ্বিঘাত সূত্ৰ ব্যৱহাৰ কৰি আমি তাক সমাধান কৰিব লাগে প্ৰথমে আমি উৎপাদিকীকৰণ পদ্ধতি অকণমান আলোচনা কৰিম আজি উৎপাদিকীকৰণ পদ্ধতি তোমালোকে বহুপদত যে পাই আছে তার উৎপাদক বিশ্লেষণ সেই তার নিচিনা প্রায় একই যেনেকে বহুপদ শূন্য উলিয়াব লৈছিল তোমার মূল থাকে বহুপদ বুলি কলে তাত কোনো সমান চিহ্ন নাহে ইয়াত সমীকরণ বুলি কলে তাত সমান চিহ্ন আহি যাব সেইটো পার্থক্য এটা দ্বিঘাত সমীকরণের মূল বিলাক বাছনি কৰিব আমি কি প্রথম আহিব উৎপাদিকীকৰণ পদ্ধতি উৎপাদক বিশ্লেষণ বুলি কয় ইয়াত উৎপাদিকীকৰণত আমি কি কৰিব লাগে প্ৰথমে দ্বিঘাত সমীকৰণটো চাব লাগিব ধৰা হ'ল সেইটোৱে আমাৰ এক্সাম্পল এটা ল'লোঁ এক্স স্কোৱাৰ প্লাছ টুৱাইচ এক্স প্লাছ ওৱান ইকুৱেল টু জিৰ' এইটো এটা দ্বিঘাত সমীকৰণ দিছে ইয়াক আমি কি কৰিব লাগে উৎপাদক বিশ্লেষণ বা উৎপাদিকীকৰণ পদ্ধতিৰে সমাধান কৰিব লাগে সমাধান কৰিব লাগে মানে কি ইয়াৰ মূল উলিয়াব লাগে এটা দ্বিঘাত সমীকৰণ বুলি ক'লে তাৰ মূলনো কেইটা থাকে দ্বিঘাত সমীকৰণ বুলি ক'লে তাৰ মূল সদায় দুটা থাকিব মানে চলকৰ ঘাত যিমান থাকে কোনো এটা সমীকৰণত চলকৰ ঘাত যিমান থাকিব সিমানেই হ'ব তাৰ মূলৰ সংখ্যা এতিয়া এই এক্স স্কোৱাৰ প্লাছ টুৱাইচ এক্স প্লাছ ওৱান সমীকৰণটো আমি কি উলিয়াব লাগে মূল উলিয়াব লাগে কি পদ্ধতিৰে উৎপাদক বিশ্লেষণ পদ্ধতিৰে আমি বহুপদত যিটো নিয়মে উৎপাদক বিশ্লেষণ কৰিছিলোঁ সেই একেটা নিয়মে আমি উৎপাদক বিশ্লেষণ কৰিম কি কৰিম প্ৰথমে এক্স স্কোৱাৰৰ সহগটো আৰু ধ্ৰুৱক পদটো পূৰণ কৰিম পূৰণ কৰি কি কৰিম নেক্সট আমি যোনটো এক্সৰ সহগ আছে এক্সৰ সহগটো যোগ বা বিয়োগত ভাঙি দিম ভাঙিলে তাহাঁত পদ দুটা পূৰণ ফলটো কি হ'ব লাগিব এই এক্স স্কোৱাৰ সহগটো আৰু ধ্ৰুৱক পদটো পূৰণ ফলৰ সৈতে সমান হ'ব লাগিব সেইটোকে কৰিবলৈ ইয়াত আমি চালোঁ ওৱানে ইয়াৰ ওৱান আছে এক্স স্কোৱাৰ সহগ গতিকে আমি কি ওৱান ওৱানে পূৰণ কৰিলোঁ ওৱান ওৱানে পূৰণ কৰিলে ওৱান হ'ল এতিয়া টুৱাইচ এক্সটো আমি ভাঙিবলৈ টুটোক ভাঙিবলৈ চেষ্টা কৰিম কেনেকৈ যোগ বা বিয়োগত ভাঙিবলৈ চেষ্টা কৰিম কি হ'ব লাগিব সেই যোন দুটা পদত ভাঙিম সেই পদ দুটা পূৰণ ফলটো এই ওৱান আৰু ওৱানৰ পূৰণ ফলৰ সৈতে সমান হ'ব আমি চালোঁ ইয়াতে এক্স স্কোৱাৰ পালোঁ আৰু এই টুটোক যদি টুৱাইচ এক্সটো মানে এক্স প্লাছ এক্স যদি কৰি দিওঁ তেতিয়া ইয়াত ওৱান ওৱান আহি গ'লে ওৱান ওৱানে পূৰণ কৰাৰ লগে লগে এই ওৱান ওৱানে পূৰণ ফলৰ সৈতে সমান হৈ যাব বছ এতিয়া আমি চালোঁ প্ৰথমৰ দুটা পদ চালে প্ৰথমৰ দুটা পদত কিবা কমন ফেক্টৰ আছে নেকি মানে সাধাৰণ উৎপাদক আছে নেকি গতিকে ইহঁতৰ সাধাৰণ উৎপাদক এটা আছে কি আছে এক্স আছে গতিকে এক্সটো সাধাৰণ উৎপাদক হিচাপে আমি কমনলৈ ল'লোঁ কমনলৈ ল'লোঁ ইয়াত এক্স স্কোৱাৰ পৰা এক্স কমনলৈ ইয়াত এক্স থাকিব আৰু ইয়াত এক্সৰ পৰা এক্সটো কমনলৈ প্লাছ ওৱান থাকিব নেক্সট এই এক্স আৰু ওৱানৰ কোনো সাধাৰণ উৎপাদক নাই সেইকাৰণে আমি ইহঁতৰ ওৱানটো
সাধারণ উৎপাদক হিসাবে লই ললো, ওয়ান টু সবর সাধারণ উৎপাদক হয় গতি ওয়ান টু সাধারণ উৎপাদক হিসাবে লই ললো, এক্স প্লাস ওয়ান আহি গেল আর ইকুয়াল টু কি হয়ে যাব জিরো হয়ে যাব। এটা চালো এক্স প্লাস ওয়ান টু ইয়ার এক্সর লগত পূরণ হয়ে আছে ওয়ানের লগত পূরণ হয়ে যাবে, এক্স প্লাস ওয়ান টু ইহঁত দুইটাৰে সাধারণ উৎপাদক হয়ে যাব, গতি এক্স প্লাস ওয়ান টু কমন ললো, কমন ললো ইয়াত কি থাকিব এক্স প্লাস ওয়ানে থাকিব ইকুয়াল টু জিরো। এটা দেখিলো কি দুটা রাশির পূরণফলটো আমি জিরো পালো, দুটা রাশির পূরণফলটো কেতিয়া জিরো হব হয় এটা রাশি শূন্য হব লাগিব, কোনটো রাশি শূন্য আমি সেইকাৰণে নেজানো, যেহেতু আমি কোনটো রাশি শূন্য নেজানো সেইকাৰণে আমি কি কৰিম, এতিয়া প্ৰথমে এইটো রাশি শূন্য বুলি ধৰিম, তাৰপিছত এইটো রাশি শূন্য বুলি ধৰিম, যেহেতু নেজানার কারণে আমি দুটা বেলেগ বেলেগে ধৰি লব লাগিব, কি বুলি লিখিব লাগিব, যদি এক্স প্লাস ওয়ান ইজ ইকুয়াল টু জিরো হয় তারপর আমি কি কৰিব পাৰিম, ইমপ্লাইজ এক্স ইজ ইকুয়াল টু কি হৈ যাবগে মাইনাস ওয়ান, আকৌ এইটো ৰাশিওটো জিৰ' হ'ব পাৰে সেইটো কাৰণে আমি এইটো ৰাখিব আকৌ জিৰ' হ'ব জিৰ' বুলি ধৰি ল'ব লাগিব, আকৌ এক্স প্লাছ ওৱান ইকুৱেল টু জিৰ' ডিছ ইমপ্লাইজ এইটো কি ইমপ্লাইজ কৰিব এক্স ইকুৱেল টু মাইনাছ ওৱান, ইয়াত আমি কি পালোঁ এক্সৰ ভেলু মাইনাছ ওৱান পালোঁ, প্ৰথমতে দ্বিতীয়টো মাইনাছ ওৱান বুলি দুইটা ভেলু যিহেতু কি একে হ'লেও আমি কি কৰিম মাইনাছ ওৱান বুলি তাহাঁতৰ মূলটো লিখি নথওঁ, যিহেতু এইটো দ্বিঘাত সমীকৰণ, দ্বিঘাত সমীকৰণৰ মূলৰ সংখ্যা দুটা থাকে, গতিকে ইয়াৰ মূল দুটা কি বুলি লিখিম মাইনাছ ওৱান বুলি লিখিম, গতিকে নিৰ্ণয় সমাধান বা মূলবোৰ হ'ব বুলিও লিখিব পাৰোঁ, সমাধান হ'ব মাইনাছ ওৱান মাইনাছ ওৱান, এনেদৰে আমাৰ দ্বিঘাত সমীকৰণবোৰ উৎপাদিকৰণ পদ্ধতিৰে সমাধান কৰা হয়। মই প্ৰথমৰ পৰা আকৌ এবাৰ কৈ দিছোঁ, কোনো এটা দ্বিঘাত সমীকৰণ উৎপাদক বিশ্লেষণ বা উৎপাদিকৰণ পদ্ধতিৰে সমাধান কৰিবলৈ আমি কি কৰিব লাগিব, প্ৰথমে এটা উৎপাদক বিশ্লেষণ কৰি ল'ব লাগিব, উৎপাদক বিশ্লেষণ কৰিবৰ কাৰণে আমি কি কৰিম সমীকৰণটোৰ ধ্ৰুৱক পদটো আৰু এক্স স্কোৱাৰৰ সহক বা চলক মানে চলকৰ ঘাত য'ত দুই আছে তাৰ সহকটোত আমি পূৰণ কৰিম, পূৰণ কৰাৰ লগে লগে যিটো পূৰণ ফল পাম সেইটো মনত ৰাখিম, নেক্সট আমি কি কৰিম তাত চলকৰ ঘাত এক থকা ৰাশিটো চলকৰ ঘাত এক থকা ৰাশিটো আমি কি কৰিম যোগ বা বিয়োগত ভাঙিবলৈ চেষ্টা কৰিম যাতে সিহঁতৰ পদ দুটা পূৰণ ফলটো আগৰ পদ দুটা পূৰণ ফলৰ সৈতে সমান হয়, তেনেকৈ আমি ইয়াত চালোঁ ওৱান আৰু ওৱানে পূৰণ কৰোঁতে ওৱান পালোঁ আৰু টু এক্সটো আমি ভাঙিলোঁ এক্স প্লাছ এক্স, গতিকে ইয়াৰ ওৱান ওৱান হৈ গ'ল, ওৱানে ওৱানে পূৰণ কৰিলে কি পামগৈ আমি ওৱানে পাম, একেদৰে আমি প্ৰথমৰ পদ দুটা চালোঁ এক্স স্কোৱাৰ আৰু এক্স চালোঁ, এক্স স্কোৱাৰ আৰু এক্সত আমাৰ কমন ফেক্টৰ আছে নি চালোঁ, কমন ফেক্টৰ এক্স পালোঁ, এক্সটো কমন লোৱাৰ লগে ইহঁতত কি থাকিলে এক্স প্লাছ ওৱান থাকিলে, ঠিক একেদৰে আকৌ আমি এক্স প্লাছ ওৱানত কোনো কমন ফেক্টৰ নাই সেয়েহে সকলোৰে কমন ফেক্টৰ ওৱান হয়, ওৱানটো আমি কমন লৈ পেলালোঁ, নেক্সট চালোঁ আমি এই দুইটা টাৰ্মতে কি হ'ল এক্স প্লাছ ওৱানটো ফেক্টৰ হয়, গতিকে এক্স প্লাছ ওৱানটো এই দুইটা টাৰ্মেৰে এটা কমন ফেক্টৰ হৈ যাব, কমন ফেক্টৰ হোৱাৰ লগে লগে আমি এক্স প্লাছ ওৱানটো কমন লৈ পেলালোঁ আৰু এই ফাৰ্ষ্ট টাৰ্মটোৰ লগত এক্স ইনটু হৈ আছিলে সেইটো কাৰণে এক্স ল'লোঁ, দ্বিতীয় টাৰ্মটোৰ লগত ওৱান ইনটু আছিলোঁ আমি প্লাছ ওৱান ল'লোঁ, গতিকে এক্স প্লাছ ওৱান ইনটু এক্স প্লাছ ওৱান হৈ গ'লোঁ জিৰ' পালোঁ, দুটা ৰাশিৰ পূৰণ ফলটো কেতিয়া জিৰ' হ'ব যেতিয়া দুইটা ৰাশি হয় দুইটাই জিৰ' নতুবা যিকোনো এটা জিৰ' গতিকে আমি কোনটো জিৰ' আমি আগতীয়াকে নাজানো সেয়েহে আমি প্রথমে এটাক জিৰ' বুলি ধৰিলোঁ, নেক্সট ইটোক জিৰ' বুলি ধৰি লোৱাৰ লগে লগে আমি তাৰ পৰা এক্সৰ ভেলুটো পাই গ'লোঁ আৰু এক্সৰ ভেলুটো পোৱাৰ লগে লগে আমাৰ কি হ'ল সমীকৰণটো সমাধান হ'ল, এনেকৈ দ্বিঘাত সমীকৰণবিলাক উৎপাদিকৰণ পদ্ধতিৰে সমাধান কৰিব লাগে, আৰু এক প্ৰকাৰৰ সমীকৰণ আহিব দ্বিঘাত সমীকৰণ, তাক আমি সমাধান কেনেকৈ কৰিম, এতিয়া ধৰি ল'লোঁ আমাৰ অন্য এটা এক্সাম্পল ল'লোঁ কি দিলে আমাৰ এক্স স্কোৱাৰ মাইনাছ থ্ৰী ইজ ইকুৱেল টু জিৰ' দিলে, এই সমীকৰণটোক আমি সমাধান কৰিব লাগে উৎপাদিকীকৰণ পদ্ধতিৰে, এইটো সমাধান কৰিবলৈ আমি আগৰ প্ৰচেছটো ব্যৱহাৰ নকৰোঁ, ইয়াক এনেকুৱা ধৰণৰ সমাধান কৰিবলৈ আমি এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ ফৰ্মুলাটো ব্যৱহাৰ কৰিম, যিহেতু ইয়াত মাজৰ টাৰ্মটো নাই কোনটো যোনটোক আমি যোগ বা বিয়োগত ভাঙিছিলোঁ সেই টাৰ্মটো নাই সেয়েহে আমি ইয়াক কি কৰিম এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ সূত্ৰটোত ভাঙিবলৈ ট্ৰাই কৰিম, সেইটোত ভাঙিলে এইটো কি হৈ যাবগৈ এইটো এক্স স্কোৱাৰ মাইনাছ এই থ্ৰীটোক আমি কি কৰিব পাৰিম ৰুট থ্ৰী হোল স্কোৱাৰ, যিহেতু ৰুট থ্ৰীটোক স্কোৱাৰ কৰাৰ লগে লগে থ্ৰীয়ে হয় টাৰ্মটো একেই থাকিব, এতিয়া আমি কেলৈ কৰিলোঁ ইয়াক স্কোৱাৰ মাইনাছ বি স্কোৱাৰ সূত্ৰটো পেলাবৰ কাৰণে, যিহেতু আমাৰ উৎপাদিকৰণ পদ্ধতিৰে সমাধান কৰিব লাগে সেইটো কাৰণে আমি ইয়াক উৎপাদক বিশ্লেষণ কৰিব লাগে এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ বা যিকোনো এটা অভেদত পেলাব লাগিব, অভেদত পেলাবৰ কাৰণে আমি কি কৰিলোঁ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ সূত্ৰটো ব্যৱহাৰ কৰিলোঁ, সেইটো চালোঁ এইটোত এ স্কোৱাৰ আৰু এইটো বি স্কোৱাৰ হৈ থাকিলে, গতিকে এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ কৰিলে আমি কি বুলি জানো এ প্লাছ বি ইনটু এ মাইনাছ বি, ইয়াত এৰ জেগাত এক্স আছে আৰু বিৰ জেগাত ৰুট থ্ৰী আছে, গতিকে আমি এক্স প্লাছ ৰুট থ্ৰী ইনটু এক্স মাইনাছ ৰুট থ্ৰী হিচাপে লিখিব পাৰিম ইকুৱেল টু জিৰ',
এটা চালো কি হল, দুটা রাশির পূরণফলটো আমি জিরো পাইছো, মানে এক্স প্লাস রুট থ্রি ইন্টু এক্স মাইনাস রুট থ্রি ইজিকুয়াল টু জিরো পাইছো। দুটা রাশির পূরণফলটো কেতিয়া জিরো হয়, যেতিয়া হয় এটা জিরো নহয় দুটা জিরো হয়। প্রথম নিচিনা আমি কি করব লাগবে, আইদার এক্স প্লাস রুট থ্রি ইজিকুয়াল টু জিরো, দিস ইমপ্লাইজ এক্স ইজিকুয়াল টু মাইনাস রুট থ্রি, অর এক্স মাইনাস রুট থ্রি ইজিকুয়াল টু জিরো, দিস ইমপ্লাইজ এক্স ইজিকুয়াল টু রুট থ্রি। এতিয়া আমি সমাধান কি কি পালো, এক্সৰ বদলত এটা মাইনাস রুট থ্রি পালো, এটা রুট থ্রি পালো, এটাকে নির্ণয় সমাধান সমাধান রুট থ্রি আর মাইনাস রুট থ্রি। এতিয়া আমার দ্বিঘাত সমীকরণ বিলাক, এতিয়া আমার দ্বিঘাত সমীকরণ বিলাক শুদ্ধ হয়েছে আমার মূলবোর, তাক আমি চাবর কি করিম প্রমাণ করে চাব পড়ো। কেন ধর এক্স স্কোয়ার মাইনাস থ্রি ইজিকুয়াল টু জিরো, এই সমীকরণটা আমি বাঁ পক্ষরও লো, বাঁ পক্ষটো কি দিয়া আছে, এক্স স্কোয়ার মাইনাস থ্রি দিছে। গতি ইয়াত আমি এই মূলবিলাকৰ মানবোর পাতি চাম, যদি সোঁপক্ষৰ সৈতে সমান ওলায় তেতিয়া আমি গম পাম যে এইটো আমার উত্তরটো শুদ্ধ হৈছে। গতি ইয়াক আমি তাক কৰিবলৈ আমি কি কৰিম, এতিয়া প্রথমে এক্সৰ জায়গাত রুট থ্রি বহাই চাওঁ, রুট থ্রি স্কোয়ার মাইনাস থ্রি, রুট থ্রি স্কোয়ার মানে থ্রি এ মাইনাস থ্রি ইজিকুয়াল টু জিরো, এই রাইট হ্যান্ড সাইডের সাথে সমান ওলাইছে, গতি রুট থ্রিটো আমার কারণে শুদ্ধ হয়েছে। নেক্সট আমি মাইনাস রুট থ্রিটো বহাই চাম, মাইনাস রুট থ্রিটো বহাবলে কি করিম, এতিয়া এক্স স্কোয়ার মাইনাস থ্রি মাইনাস রুট থ্রিটো বহাই দিম, মাইনাস রুট থ্রি হোল স্কোয়ার মাইনাস থ্রি, মাইনাস রুট থ্রিটো স্কোয়ার করলে কি হবো, প্লাস থ্রি হবো আর মাইনাস থ্রি, গতি ইকুয়াল টু জিরো, এই রাইট হ্যান্ড সাইডের সাথে সমান হয়েছে। গতি আমার কি হয়েছে, আমার উত্তর শুদ্ধ হয়েছে। এনেদরে সমাধান করব লাগবে দ্বিঘাত সমীকরণ দ্বিখণ পদ্ধতি। তোমালোকৰ কাৰণে দুটামান এক্সাৰচাইজ দি দিছোঁ, এইকেইটা তোমালোকে ঘৰত কৰিবা, আৰু কৰি পেলাই মোক জনাবা, চেনেলটো সাবস্ক্রাইব কৰি ৰাখিবা নতুন নতুন ভিডিঅ'ৰ বাবে। এনেদৰে মই আজিৰ পৰা সদায় এটা এটা ক্লাছ দি যাম, দ্বিঘাত সমীকৰণৰ পৰা আৰম্ভ কৰিছোঁ গোটেই কোর্স শেষলৈকে সদায় এটা এটা ক্লাছ দি যাম। সকলোবোৰ ভিডিঅ' চাই যাবা, কিবা বুজি নাপালে কমেন্ট কৰিবা। আর মই দিয়া এক্সারসাইজ করে যাবলে চেষ্টা করবা, নয়লে কবা মই সলভ করে দিম। এক নম্বর তোমাকে একটা এক্সারসাইজ দিল, কি দিল, এক্স স্কোয়ার প্লাস ফাইভ এক্স প্লাস সিক্স ইজিকুয়াল টু জিরো, এই দ্বিঘাত সমীকরণ, এই সমীকরণটা তোমাকে উৎপাদিকরণ পদ্ধতি ব্যবহার করে সমাধান করবা। নেক্সট এটা দিল, এক্স স্কোয়ার প্লাস টু রুট টু এক্স প্লাস টু ইজিকুয়াল টু জিরো, এই সমাধান করবা। আর একটা কোয়েশন দিন, এক্স স্কোয়ার মাইনাস সেভেন ইজিকুয়াল টু জিরো, এই সমাধান করবা। নেক্সট আর একটা দিও, এক্স স্কোয়ার প্লাস সেভেন এক্স প্লাস টুয়েলভ তিন ইজিকুয়াল টু জিরো, এইকেইটা সমাধান করবে, এইকেইটা তোমালোক হোমওয়ার্ক দিল। এনেকুৱা ধৰণৰ ভিডিঅ' পাবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি ৰাখিবা, নতুন নতুন ভিডিঅ' পাই যাবা। আজিৰ পৰা সদায় এটা নতুন নতুন ভিডিঅ' তোমালোকৰ বাবে মই আগবঢ়াই যাম। আজি দ্বিঘাত সমীকৰণটো আৰম্ভ কৰিছোঁ, দ্বিঘাত সমীকৰণটোৰ পিছতে তোমালোকৰ যিবোৰ লেচন আছে সব লেচনৰ সবিশেষ এক্সাৰচাইজ চকী ইত্যাদি কৰি উদাহৰণ আদি এইবিলাকক সবিশেষ আলোচনা পাবা। তোমালোকক মোৰ হোৱাটছএপ নাম্বাৰটো দিছোঁ, কিবা কিবি বুজি নাপালে মোৰ হোৱাটছএপ নাম্বাৰ সুধি যাবা। মোৰ হোৱাটছএপ নাম্বাৰটো হৈছে 7896013409, ইয়াত হোৱাটছএপ কৰি কিবা বুজি নাপালে মোক সুধি যাবা, আৰু নতুন নতুন কুৱেশ্যন দি যাবা, মই তোমালোকে নোৱাৰাবোৰ কৰি যাবলৈ চেষ্টা কৰিম। আজিলৈ ইমানেই, ধন্যবাদ।